বিগ ব্ৰেকিং নিউজ আজি ঘোষণা হ'ব আছাম HSLC ৰিজাল্ট 2026 পঢ়ৰ ক্লাছ 10ৰ ৰিজাল্ট আজি ঘোষণা হ'ব 10:30 মানত তো ছাত্ৰ ছাত্ৰীসকলে যিসকলে এইবাৰ 2026 বৰ্ষত HSLC অৰ্থাৎ মেট্ৰিক পৰীক্ষা দিছিলে তেওঁলোকে সাজু হৈ থাকা আৰু ঠিক 1 ঘণ্টা পিছতেই তোমালোকৰ ৰিজাল্টসমূহ দিয়া হ'ব আৰু ৰিজাল্টসমূহ তোমালোকে পাবৰ কাৰণে তোমালোকে আছেবৰ যোনটো সেবাৰ তেওঁলোকৰ প্লে ষ্ট'ৰৰ পৰা যোনটো এপছ আছে সেইটো ডাউনলোড কৰিলে তোমালোকৰ ৰিজাল্টসমূহ এই ধৰণৰ এণ্ট্ৰেন্স পেজ আহিব এনৰল ৰোলমেণ্ট তোমালোকৰ ৰোলটো দি দিবা আৰু তোমালোকৰ যোনটো নং আছিলে আছে যোনটো বৰ্ডত যোনটো কাৰ্টত সেই নংটো দি দিবা আৰু চেক ৰিজাল্টত আৰু তোমালোকৰ ইয়েৰটো দি দিবা 2026 এইটো দিয়াৰ লগে লগে চেক ৰিজাল্টত মাৰিলে তোমালোকৰ যোনটো ৰিজাল্ট সেই ৰিজাল্টটো আপডেট পাই যাবা ধন্যবাদ